বাম্পা অফাৰৰ স্কুটিখনে ভাইদে পাইছিলে কি মোবাইল লৈছিলা তুমি আইফোন 13 কেনেকুৱা লাগিছে ভাল লাগিছে মজা ঘৰ কৰ আছিলে তোমাৰ আছিলে হিমলগৰ আৰু ফিলি পাই গছে কিবা দিবলগীয়া হৈছে নি লাগিছে মানস কেনেকুৱা খাব খাতে বঢ়িয়া কেনেকুৱা লাগিছে আহি ভাল লাগিছে অ বা কেনেকুৱা বঢ়িয়া বঢ়িয়া বাকি আপোনালোকে চিনি পাইছেই নহয় আজি হল এনা মোবাইল ষ্টোৰ এক বছৰ কমপ্লিট হৈ গল এনিভাৰ্চাৰী আছে সকলো আহিছে আপোনালোকে ভিডিঅটো হেকলকে চাই থাকক আৰু বাম্পা অফাৰ স্কুটিখন আজি যোনে পাইছে নিবলৈ আহিছে বেলুন চেলুন লগাই ৰাখিছে বাকী আজি কি অফাৰ দিবা শিলপেক বাৰ হাজাৰ এক বছৰ ৱাৰেণ্টি পাব কেই পিচ আছে টোটেল পাঁচ পিচ আছিলে এফ এছ বিকিলে এটা বৰ্তমান চাৰি পিচ আছে আৰু এইফালে আইফোন আপোনাৰ 15 Pro 14 Pro Max মনোজ ভাই চিনি পাইছে চাগে যেতিয়া উদ্দেশ্য আমি আগত ৰাখি আজিৰ এই অনুষ্ঠান ভাগি আপোনালোকৰ মাজত অনুষ্ঠিত কৰিছো আমাৰ মাজত নজৰুল আলী আছে এনাৰ মোবাইল ষ্টোৰৰ স্বত্বাধিকাৰী শদিয়াৰ পৰা ধুবুৰীলৈকে অসমত বিহিঙে দীপাঙে ঘূৰি ফুৰোতে বিভিন্ন সপোন ঘূৰি ফুৰিছিল হঠাৎ এটি সপোন তাৰ বুকুলৈ আহিছিল মনলৈ আহিছিল যিটো আজি সফল ৰূপত আপোনালোকৰ সমুখত আছে আৰু আমি এই ক্ষণতে আজি এবছৰীয়া যি বৰ্ষপতি অনুষ্ঠান তাক আৰম্ভ কৰিবলৈ লৈছোঁ আৰু লগতে এটি উপহাৰ মানস মনীষাও আহিছে আপোনালোকে এফালে চাই থাকক আৰু সকলোৱে যিহেতু জানে স্পাইৰেল পটেটো বুলি ক'লে অসমত বিখ্যাত আৰু এই দুয়োখন মুখ আজি আমাৰ মাজত উপস্থিত আছে এই শুভ ক্ষণত আমি তেখেতলোকলৈ এনাৰ মোবাইল ষ্টোৰৰ তৰফৰ পৰা মৰম যাচিব বিচাৰিছোঁ আৰু এয়া মানস মনীষা সকলোৱে পৰিচিত যাক সকলোৱে লেজি গাই বুলি জানে তেখেতক যদিও বা লেজি মানুহজন অকণমান পৰ্পতীয়াকৈ আহিব নাজানো আমাৰ জনাইছে আমাৰ মাজত লেজি গাই নমতা কৰি দিয়া খায় আৰু এজনে হ'ল পৰমা গগৈ যাক আমি সকলোৱে পি জি বুলি ক'লেও চিনি পাওঁ বা প্ৰেম বুলি ক'লে প্ৰথম যাৰ নাম মনলৈ আহে তেওঁৱে পৰমা গগৈ আৰু আমাৰ মাজতে উপস্থিত আছে পৰমা গগৈ তেখেতক আমি মৰম যাচিব বিচাৰিছোঁ আৰু তেখেত যিহেতু এন আৰ মোবাইল ষ্টোৰ জন্মোত্তৰ কালৰ পৰা আমাৰ সৈতে জড়িত হৈ আছে আৰু আগলৈ জড়িত হৈ থাকিব বুলি আমাক আমি আশা পালোঁ আমাৰজনে কিছু মৰম যাচিছে এজন স্পেচিয়েল ব্যক্তিক কিছুমান উপহাৰ দিম বুলি আমি ঘোষণা কৰিছিলোঁ আৰু তাৰ মাজতে যিজন প্ৰথম ব্যক্তিও তেখেতৰ উইনাৰ হৈছে তেখেত সুদূৰ নগাঁৱৰ পৰা আহি আমাৰ মাজত উপস্থিত হৈছেহি আৰু তেখেতক এই মুহূৰ্তত আপোনালোকৰ সন্মুখতে আমাৰ নজৰুলে তেখেতৰ যিটো প্ৰথম উপহাৰ সেই উপহাৰটো দিব এই প্ৰথম উপহাৰটো কি আছিলে আইফোন 8 আছিলে এটা আইফোন 8 আছিলে কি হৈছে আমি তেখেতক অকণমান মৰম যাচিব বিচাৰিছোঁ আৰু ইয়াৰ লগতে তেখেতে যিটো উপহাৰ পাইছিলে এটা আইফোন 8 আইফোন 8 তেখেতক উপহাৰ হিচাপে আমাৰ এনে মোবাইল ষ্টোৰ তৰফৰ পৰা দিয়া হৈছে যিজনে এখন জোন স্কুটি পাবলৈ সক্ষম হৈছে তেখেত আমাৰ মাজত উপস্থিত হৈছে ইতিমধ্যে আৰু তেখেতক আমি এই মুহূৰ্তত তেখেতৰ বাহনখনেই আমি তেখেতৰ হাতত অৰ্পণ কৰিব বিচাৰিছোঁ কিমানজন মানুহৰ মাজত চিলেক্ট হৈছে তেখেত 1500 1500 মানুহৰ মাজত ভাইটি চিলেক্ট হ'লা অনুভৱটো কেনেকুৱা হৈছে যিটো ধৰা লটাৰী খেল হয় বা আমি সৰুতে চিটি খেলো খেলোঁ তেনেকুৱা কিবা এটা কেতিয়াবা এনেকুৱা উপহাৰ পোৱা হৈছিলে নেকি স্কুটি যিটো উপহাৰ
Silpek, 12000 ek bosor warranty pabo ke piece ase total 5 piece asile ek piece dikile eta bortoman 4 piece ase aru e phale iphone 15 pro 14 pro max ha tapa ase 15 iphone stock bahut ase apnar ahok ha iphone mini kimanot pai jao hobo mini pai jao manabo aru etu kimanot di asa etu 95 tuma korona baki e bosor hoi gol complete aji gibabe kiba ऑफर আমাৰ যোনটো 100 টা গিভ আৱে দিয়া আছিল এটা আইফোন 8 99 টা স্পেশাল গিভ আজি দিয়া বা কলে এটা اناউন্সমেন্ট কৰা হল আপোনালোকে ভিডিওত দেখিবই ধুনিয়াকে আৰু মজা কালেকচনটো আপোনাৰ বহুত আছে অসংখ 5G কিমানৰ পৰা ষ্টার্টিং হৈ আছে এতিয়া 8000 বা আৰু এফলে আছে এখিনি গুটেখিনি 4G মডেল 4G মডেলটো মিনিমাম একা কমটো কিমান আছে 3000 ৰ পাই যাব এখিনি গুটেখিনি 4G মডেল আপোনালোকে দেখিছে আৰু এগৰা কেনেকা ধৰণৰ কি অফাৰ চলিব এটা 5G ফোন আছে যোনটো নাথিং Nothing by the book, Lohaza for studying. Fullahaza. White out black color as a Kundu model. One as a nothing to us a model. The letter Google Pixel 6X. Kundoraza for a pizer. Google Pixel. Google Pixel. IQ 7 is an Kutoraza pizer. Oppo F27 Pro Plus into the Gilda Kunahoi. What a book. Ekma Purana Pizer by Jaro 8256. Are we to Abnaga Lulok, Doliado, Gaitolot, Poiso, Ekunohoi, Arloga, what a panins of Piaminami Hantulo Kuno. A room Moza Mobile Hoi Oppo, a hog to make a Bajar DS, Flipkart Sabolago Abnal get is. আজি স্পেশাল হবো ধুনিয়া আপোনালোকে ভিডিওটো হেকলকে চাই দিব এই স্কুটি পালে বাম্পা অফারো স্কুটিখনি ভাইদে পাইছিলে কি মোবাইল লৈছিলা তুমি কেনেকা লাগিছে ভাল লাগিছে মজা ঘর কত আছিলে তোমার আৰু ফিলি পাই গছে কিবা দিবলগিয়া হৈছে নি ফ্লাইছে মানস কেনেকা খাব খাতি বঢ়িয়া কেনেকা লাগিছে আহি ভাল লাগিছে আৰু ফ্লাইছে বা কেনেকা বঢ়িয়া বাকি আপোনালোকে চিনি পাইছেই নহয় কি কম আৰু বাকি মজাকে আয়োজন হৈ গল বলে বাইদেউহেতো আছে গুটেও মজাকে ফেলে কেনেকা